Friends, ask question when, who, whom ক'ত ব্যৱহাৰ হয় আৰু কেনেকৈ ব্যৱহাৰ হ'ব লাগে তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। আমাৰ who, when, whom কিয় ব্যৱহাৰ কৰিব লাগে, ask questionত এইবোৰৰ প্ৰয়োজনীয়তা কি এই বিষয়ে আলোচনা কৰিম। আপোনালোকে ভিডিঅটো স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাব যাতে অতি কম সময়ৰ ভিতৰত আপোনালোকে when, who, whomৰ ব্যৱহাৰ জানে। বলক আজি আমাৰ চেপ্টাৰ আৰম্ভ কৰো, ask question। Friends, বিশেষকৈ মই টেট এক্সামিনাৰ্ছ SSC আৰু বেংক এক্সামিনাৰক স্বাগতম জনাইছো, কংগ্ৰেচুলেশ্যন যাচিছো, কাৰণ বহুত কষ্ট কৰি হিয়তে প্ৰিপেয়াৰ হৈ আছে। যেনেবাকে আমাৰ ফ্ৰেছ মোৰ মনত পৰিছে এটা প্ৰভাৱ আছে, কনষ্টেন্ট ড্ৰপিং ৱেটছ এৱে ষ্টন, বহি থাকিলে হিলক হৈ যায়। আপোনালোকে বিভিন্ন কিতাপ পত্ৰ, প্ৰাইভেট টিউচন আৰু বিভিন্ন শিক্ষামূলক চেনেল চাই পেলাই আপোনালোকে আপোনাৰ হিল গঢ়ি আছে নহয় জানো, সাকসেস হোৱাৰ কাৰণে নিশ্চয় সাকসেস হ'ব। ব্লক আমাৰ কেইটামান এক্সাম্পল হুৱেনৰ ব্যৱহাৰ, হুৰ ব্যৱহাৰ, হোম ব্যৱহাৰ আমি জানো ক'ত ক'ত ব্যৱহাৰ হয়। ব্লক ইউজেছ অফ when means কেতিয়া, কোন, কেনে অৱস্থাত, কোন সময়ত। অসমীয়া বুজি পাইছে? এটা আমি when is an interrogative adverb, when হৈছে এটা adverb আৰু কি adverb, interrogative adverb used to ask about the time, সময় সুধিবলৈ ব্যৱহাৰ কৰা হয়। কোন সময়ত কেতিয়া সেই ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। ক্লিয়াৰ হৈছে? কেতিয়া কোন সময়ত কামটো হৈছিল, কামটো কৰা হ'ব, তেনে বাক্যৰ ক্ষেত্ৰত আপোনাৰ when ইউজ হয়। It means at what time, কোন সময়ত, on what occasion, কোন পৰ্বত, কোন উৎসৱত, কেনেকুৱা পৰিস্থিতিত আদি সোধা হয়। এক্সাম্পল চাও, আপুনি কুৱেশ্যনতে এনসাৰ ওলাব লাগিব। কেতিয়া, এইটো মনত ৰাখিব। I will go to Delhi next week, মই অহা সপ্তাহত দিল্লীলৈ যাম, দিল্লীলৈ যাম। কেতিয়া যাব, কেতিয়া প্ৰশ্ন আহি যায়, কেতিয়া যাব, কেতিয়া যাব, নেক্সট উইক। এই নেক্সট উইক আপুনি কুৱেশ্যনত লিখিব নালাগে। when ইউজ যেতিয়া কৰিব তেতিয়া সেই টাইম, সময়টো আপুনি লিখিব নালাগে, বাকি কাম আপুনি কৰি যাব when ইউজ কৰি পেলাই। তে আমরা when, আমি when ইউজ কৰিলো। এতিয়া সাবজেক্টৰ পিছত, সাবজেক্টৰ পিছত যদি অক্সিলাৰি ভাৰ্ব আছে সেইটো সাবজেক্টৰ আগত আহিব। আমাৰ সাবজেক্ট আছে আই, আইৰ পিছত উইল, নিশ্চয় অক্সিলাৰি ভাৰ্ব নহয় জানো। তে উইলটো সাবজেক্টৰ আগত আহিব, মানে আইৰ আগত আহিব। উইল বহালো, এটা সাবজেক্ট আই। আমি জানো সাবজেক্ট যদি সাবজেক্টিভ কেস হয় তেন্তে আস্ক কোৱেশ্যনত সেই সাবজেক্টিভ কেস নবহে। তাৰমানে আই আৰু উই থাকিলে কি বহে, মই আগৰ ভিডিঅত হোৱাটৰ ইউজৰ ভিডিঅত আমি দিছো, মই দিছো এটা চাৰ্ট দিছো, নিশ্চয় দেখিছে। কোনোবাই যদি আগৰ ভিডিঅ মানে হোৱাটৰ ব্যৱহাৰত, আস্ক কোৱেশ্যনৰ ব্যৱহাৰত ভিডিঅ মিছ কৰিছে নিশ্চয় চাই ল'ব, তাতে মই চাৰ্ট দিছো, ৰুল দিছো। যে নহওক তেন্তে আই নবহে, আই হলে কি বহিব, সেকেন্ড পাৰসন ইউ। ইউ এই দুটা কাম হল। এতিয়া জি আছে গো টু দিল্লী, কোশ্চেন মাৰ্ক, when will you go to Delhi, আপুনি দিল্লী কেতিয়া যাব, এনসার আহিছে I will go to Delhi next week, অহস্ত যাম। নেক্সট কোশ্চেন আহো, নেক্সট এক্সাম্পল আহো। মালতী gets up from bed at 5 PM, মালতীয়ে ৰাতিপুৱা 5টা বজাত বিছনাৰ পৰা উঠে, টোপনিৰ পৰা উঠে। আৰু আমাৰ মুৰব্বী মানুহবিলাকে, বয়সস্থ মানুহবিলাকে কয় বেলিয়ে যাতে আপোনাক নামাতে, আপুনি বেলিক মাতিব লাগিব। তাৰ মানে বেলি উঠাৰ আগত যদি আপুনি ৰেগুলাৰ উঠিছে আপোনাৰ স্বাস্থ্য ভালে থাকিব, আপোনাৰ মূৰৰ বিষ নহব, বিভিন্ন বেমাৰ আজাৰৰ পৰা মুক্ত। তে মালতী ৰাতিপুৱা 5টা বজাত উঠে, 5 বজাত উঠে, গুড অভ্যাস, গুড হেবিটস। যিয়ে নহওক মালতী কেতিয়া উঠে, প্ৰশ্ন হয় কেতিয়া উঠে, at 5 PM। তে আপুনি কোশ্চেন যেতিয়া কৰিব when দি এই সময়টো দিব নালাগে, at 5 AM দিব নালাগে, বাকিখিনি কাম কৰি যোৱা। when ইউজ কৰক, when ইউজ কৰিছে। এতিয়া সাবজেক্টৰ পিছত যদি অক্সিলাৰি ভাৰ্ব হয় তেন্তে সাবজেক্টৰ আগত আনি
gets auxiliary verb হয় নেকি নহয় তেন্তে কি বহাম do ভাৰ্বৰ হয় ল do did does আমি জানো ভাৰ্বৰ শেষত s es is does বহে আমাৰ s আছে সেইকাৰণে do did ৰ কথা নকলো আমাৰ does বহালো এটা সাবজেক্ট মালতী আছে মালতী এতিয়া get ৰ s আছে s নবহে কিয় নবহে affirmative to negative sentence আমি বিতংভাৱে আলোচনা কৰিছো কোড does বহে কোড do বহে কোড did বহে কোনোবা যদি ভিডিও মিস কৰিছে সাইড অফ ভিডিওটো get up from bed এখিনি লিখিব লাগিব question mark I go when does Malati get up from bed Malati বিছনা পৰা কেতিয়া উঠে প্ৰশ্ন it happened yesterday এইটো যোৱাকালি সংঘটিত হৈছিল কেতিয়া হৈছিল এইটো ঘটনা yesterday তেন্তে আপুনি yesterday দিব নালাগে ক্লিয়াৰ হৈছে বাকি কাম কৰিম when ইউজ কৰিলো সাবজেক্ট অল it ৰ পিছত happened অক্সিলাৰি ভাৰ্ব হয় জানো নহয় অক্সিলাৰি নহয় তেন্তে ইয়াৰ টেন্স হিচাপে do did does নবহে কাৰণ s নাই হয় do নাইবা did এতে ভার্ব 1 থাকিলে do ভার্ব 2 থাকিলে did আমাৰ happened ভার্ব 2 আছে নহয় জানো তেন্তে কি বহাম did এটা সাবজেক্ট it দিলে হ'ব নাইবা আপুনি this দিলে হ'ব ওকে এতিয়া মেইন ভার্ব happen দি উঠি যায় যেতিয়া আপুনি did ইউজ কৰে ভার্ব 1 আনিব লাগিব happen when did it বা this happen এটো কেতিয়া সংঘটিত হৈছিল ক্লিয়াৰ হৈছে আৰু এক্সাম্পল চাও I shall be present here during holiday মই ইয়াতে holiday start হোৱাৰ পৰা থাকিম holiday থাকিম তাৰমানে হোলি পূজা হোলি থাকিম আজি হোলি তেনে কেতিয়া থাকিব during হোলি আপুনি ইউজ কৰিব নালাগে when এতিয়া সাবজেক্ট পিছত যোনটো ভার্ব আছে shall অক্সিলাৰি ভার্ব হয় আগত লৈ আহিম এটা বস্তু চাব মই মুছি মাৰো shall বহালো এতিয়া I থাকিলে ইউ বহে কিন্তু ইউৰ লগত তো shall নবহে আপুনি জানে সাবজেক্ট ফার্স্ট পারসন I আৰু ওই থাকিলে shall বহে জেনারেল সেন্টেন্সত আর বাকি সেকেন্ড পারসন থার্ড পারসনত উইল বহে জানেন না নিশ্চয় জানে তেন্তে আমার কি হ'ব ইয়াতে shall নহয় আমাৰ উইল ইউজ কৰিব লাগিব উইল তাৰপিছত be present here question mark ক্লিয়াৰ হৈছে হয়নৰ তো ডাউট নাই হয়নৰ কনসেপ্ট ক্লিয়াৰ এটা আগবাৰো আমি ইউজেস অফ হু মানে কোনে কোনজন ব্যক্তি আমাৰ থিওরি চাও হু ইজ এন ইন্টারোগেটিভ প্রোনাউন হু হল এটা ইন্টারোগেটিভ প্রোনাউন সর্বনাম প্রশ্নবোধক সর্বনাম and is used as the subjector হলনে ইউজ হয় সাবজেক্টৰ কাৰণে ইউজ হয় আমাৰ হু ইউজ কৰিলে সাবজেক্ট উজ্জ্বল ৰাখিব লাগিব আমাৰ থিওরি ক্লিয়াৰ হৈ গৈছে যে আপুনি হু সাবজেক্ট হিচাপে অকল ব্যক্তিক বুজাবলৈ ব্যৱহাৰ কৰা হয় তে হু ইউজ কৰিলে আপুনি সাবজেক্ট উজ্জ্বল উঠাই দিব ওকে এতিয়া ৰাজু he is Raju my brother he is Raju my brother Raju কোনে who ইফালে কৰি দিছো who ইউজ কৰিলো এতিয়া who is Raju কোনে question mark সাবজেক্ট আমি নবহালো next Samir took my pen Samire মোৰ কলম লৈছিল কোনে কলম লৈছিল Samir ইউজ নকৰো বা সাবজেক্ট ইউজ নকৰো who এতিয়া যেতিয়া সাবজেক্ট ইউজ নকৰিব আপুনি do ভাৰ্বৰ হয় নললেও হ'ব আপুনি ডাইৰেক্ট কোনপটীয়ভাৱে বহাই দিব পাৰে who took your my থাকিলে your হয় নহয় জানো your pen ক্লিয়াৰ হৈছে নাইবা আপুনি যদি ইউজ কৰে ৰং নহয় যদি ইন্টারোগেটিভ ইউজ কৰে do ভাৰ্ব হয় লয় এনেকৈ লিখিব পাৰে who did take your pen এনেকৈ ইউজ কৰিব পাৰে আপোনাৰ ইচ্ছা ইউজ কৰিব পাৰে
আৰু এটা एग्जांपल my daughter is waiting for me সাবজেক্ট কি আছে my daughter সাবজেক্ট নিব নালাগে সূত্র হিচাপে আমাৰ আছে আৰু অৰ্থ হিচাপে আহি যাব যে my daughter is waiting for me মোৰ ডটাৰে মোৰ জিয়েকে মোৰ কাৰণে অপেক্ষা কৰি আছে কোনে অপেক্ষা কৰি আছিল my daughter লিখিব নালাগে who is waiting for me মোক তেন্তে হ'ব you question mark clear হৈছে who ব্যৱহাৰ clear ডাউট তো নাই আৰু एग्जांपल মই নিদিলো বুজি পাইছে যদি নহয় জানো নিশ্চয় মানে এটা বাত টিপিলে গম পোৱা যায় ভাত হৈছে না নহয় নহয় জানো তে আপোনালোকে বুজি পাইছে নিশ্চয় আমি আগবাঢ়িছো uses of home যাৰ অসমীয়া কাক বা কোনজন এইটো হৈছে আপোনাৰ home is the object form of who হৈছে home হৈছে whoৰ objective form and is applied to persons only আৰু ব্যক্তিৰ ক্ষেত্ৰত ইউজ হয় কেৱল who যেনেকুৱা ব্যক্তিৰ ক্ষেত্ৰত ইউজ হয় যেহেতু home whoৰ কি হল whoৰ objective form সেই কাৰণে home ব্যক্তিৰ ক্ষেত্ৰত ইউজ হয় एग्जांपल চাও I want Mr. Borua মই মিস্টার বৰুৱাক বিচাৰো মোক মিস্টাৰ বৰুৱাক লাগে মিস্টাৰ বৰুৱাৰ দৰকাৰ হৈছে কাক লাগে কাক দৰকাৰ হৈছে কোনজন ব্যক্তিক লাগে কাক লাগে মিস্টাৰ বৰুৱা তেন্তে আমি মিস্টাৰ বৰুৱা ইউজ নকৰো হোম লিখিলো এতিয়া সাবজেক্টৰ পিছত যোনটো ভার্ব আছে অক্সিলাৰি হয় জানো নহয় আৰু ভার্ব ওয়ান আছে তেন্তে কি ইউজ কৰিব do এতিয়া I subject I তো নবহে I হলে কি হয় আগৰ ভিডিওত দিছো সেকেন্ড পারসন you want whom do you want তুমি কাক বিচৰা নেক্সট একবাৰ एग्जांपल লৈ he saw us তেও আমাক দেখিছে তেও কাক দেখিছে বুজি পাই আছে হু কেৱল সাবজেক্টৰ হলনি ইউজ কৰিছো হু ইউজ কৰি সাবজেক্ট বহা নাই এতিয়া হোম ইউজ কৰিছো অবজেক্ট উঠাই দি আছো সেই কাৰণে উত্তৰ দিছে হোম ইজ দা অবজেক্ট ফৰ্ম অফ হুৰ হল অবজেক্ট আমি উঠাই দিব লাগিব আচ্ছা তে হোম এতিয়া সাবজেক্টৰ পিছত যোনটো ভার্ব আছে স নিশ্চয় পাস্ট ফর্ম ভার্ব টু থাকি কি বহে yes did তেন্তে did এটা সাবজেক্ট হি যেতিয়া did বহাব মেইন ভার্ব সদায় ওয়ান আনিব লাগে সি সর ভার্ব ওয়ান সি ওকে I met the girl on the road মই রাস্তাত ছোৱালীজনীক লগ পাইছিলো কাক লগ পাইছিল ছোৱালীজনী তেন্তে আমি the girl ইউজ কৰিব নালাগে হোম ইউজ কৰিলো এতিয়া met আমি জানো ভার্ব লিষ্টত met met the verb 1 এটা verb 2 নয় জানো তেন্তে আমাৰ সিঙ্গল et হলে verb 2 আছে তার কি পঢ়া did এটা সাবজেক্ট I থাকিলে আগত পালো সেকেন্ড পারসন ইউ এতিয়া verb 2 আছে verb 1 আনিব লাগিব কাৰণ did ইউজ কৰিছো যেতিয়া did ইউজ কৰিব মেইন ভার্ব সদায় 1 আনিব লাগিব আনি the girl তো লিখো আমি on the road whom did you meet on the road রাস্তাত আপনি কাক লগ পাইছিল ওকে নেক্সট she loves her mother তাই মাকক ভাল পায় সবে নিজৰ মাকক ভাল পায় তথাপিও আমি সেন্টেন্স एग्जांपल কারণ দিছো তাই কাক ভাল পায় her mother তেন্তে আমি her mother ইউজ নকৰো বাকি ইউজ করি আমি হোম কাক ভাল পায় হোম এটা লাভস এস আছে নহয় জানো এস তাকে কি বহে ডাস she এটা এস উঠি যাব উঠাই দিব লাগে এর বলতে এইখিনি তেন্তে হোম কোড বহে কেন কয় বহে হোম হল অবজেক্টিভ কেস অফ হু অবজেক্ট উঠি যায় অবজেক্টৰ হলে আমাৰ হোম ইউজ হয় হু আছিল সাবজেক্টিভ কেস সাবজেক্ট হলে হু ইউজ হয় আৰু when কেতিয়া সময় হিচাপে সময় নিৰ্ধাৰণ সময়
খুদে মানে সময়টো উঠাই দিয়া হয় সেই ইউজ হয় আপোনাৰ ক্লিয়াৰ হৈছে when who আপোনালোকৰ ক্লিয়াৰ হলে মই স্যাটিসফাইড আপোনালোক বুজি পালে মই স্যাটিসফাইড আপোনাৰ কনসেপ্ট ভালকে বুজি পালে আমি সাকসেস স্ক্রিনশট মাৰি লওক নিশ্চয় আপোনালোকে আগতে কৈছো কষ্ট কৰি আছে টেট আৰু এসএসসি এক্সামৰ কাৰণে নহয় জানো বিৰাট কষ্ট কৰি আছে সেইকাৰণে কবিয়ে কৈছে কাল অমান নিশাৰ শেষত ন চন্দ্ৰই ভুমুকি মাৰিব কাল অমান নিশাৰ শেষত ন চন্দ্ৰই ভুমুকি মাৰিব ফলে ফুলে জাতিষ্কাৰ হৈ প্ৰকৃতিয়ে নৰ উপৰে উজ্বলি উঠিব ফলে ফুলে জাতিষ্কাৰ হৈ প্ৰকৃতিয়ে ন ৰূপেৰে উজ্বলি উঠিব লাগে কি প্ৰয়োজন লাগে মাথো ধৈৰ্য আৰু সহিষ্ণুতা লাগে মাথো ধৈৰ্য আৰু সহিষ্ণুতা আপোনালোকে ধৈৰ্য ধৰি পেলাই আমাৰ ভিডিও চাইছে তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছো আৰু সহিষ্ণুতা গ্ৰহণ কৰি আপোনালোকে টেটৰ কাৰণে প্ৰস্তুত লৈ আছে তাৰ কাৰণে আমাৰ তৰফৰ পৰা শুভেচ্ছা থাকিল আপোনালোক সাকসেস হয় এইখিনি কামনা কৰি আজিলৈ সামৰিছো